প্ৰিয়দৰ্শক আপোনালোকক এই অনুষ্ঠানলৈ মই আদৰণি জনাইছোঁ তেওঁ আজি বৰ্ষীয়ান কিন্তু এক অৰ্থত আজিও তেওঁ তৰুণ সক্ৰিয় ত্যাগ আদৰ্শ ব্যক্তিত্ব আৰু শৃংখলাবদ্ধতাৰ প্ৰতীক তেওঁ দলৰ জ্যেষ্ঠ নেতা আৰু চাৰিবাৰৰ বিধায়ক তথাপি তেওঁ সংযমী আৰু বিনয়ী ৰাজনীতিৰ পথাৰত জীৱন যোৰা অভিজ্ঞতা পঞ্চায়ত নিৰ্বাচনৰ প্ৰাকখনত সাম্প্ৰতিক সময়ৰ বিভিন্ন দিশ পৰ্যালোচনাৰ বাবে আজি সাক্ষাতৰ অতিথি দেশৰে এগৰাকী বৰ্ষীয়ান বাওঁপন্থী নেতা তথা সৰ্বভোগ সমষ্টিৰ চাৰিবাৰৰ বিধায়ক হেমেন দাস ডাঙৰীয়া দাস ডাঙৰীয়া আপোনাক এই অনুষ্ঠানলৈ মই আদৰণি জনাইছোঁ নমস্কাৰ প্ৰথমতে মোক মাতি অনাৰ বাবে আপোনাক ধন্যবাদ দিছোঁ আৰু লগে লগে প্ৰডাক্ট মই ধন্যবাদ জ্ঞাপন কৰিছোঁ বহুত ধন্যবাদ আপোনাক আমি এই অনুষ্ঠানত আগতেও পাইছোঁ বহু কথা পাতিছোঁ দেশৰ ৰাজনীতি বামপন্থী দলসমূহৰ ব্যৰ্থতা শ্ৰেণী সংগ্ৰাম বহু কথাই আমি পাতিছোঁ কিন্তু আজি স্বাভাৱিকতে যিহেতু অসমখনত এতিয়া পঞ্চায়ত নিৰ্বাচনে এটা অভূতপূৰ্ব পৰিস্থিতি সৃষ্টি কৰিছে আপোনাৰ জীৱনৰ কেইবাটাও দশক আপুনি ৰাজনীতিৰ পথাৰত আছে দেশ আৰু ৰাজ্যৰ ভাল বেয়া বহুত কিবাকিবি আপুনি উত্থান পতন দেখিছে বিভিন্ন বিষয়ত আমি কথা পাতিম কিন্তু যিহেতু মই কৈছোঁৱেই যে পঞ্চায়ত নিৰ্বাচনে আমাক এতিয়া অন্য বিষয় নায়েই প্ৰায় গাঁৱে ভূঞে এইবিলাকেই যিহেতু খবৰ আৰু এইবাৰ পঞ্চায়ত নিৰ্বাচনত আমি দেখিছোঁ যে আগতে মানে আগতৰ আগৰ মতে যে হ'ব এইটো মই কোৱা নাই কিন্তু কিছুমান নুঘটিবলগীয়া ঘটনা ঘটিছে আৰু বৰ এটা উদ্বেগজনক পৰিস্থিতিৰো সৃষ্টি হৈছে বুলি সচেতন মহলে অনুভৱ কৰিছে আপুনি কি ক'ব এইবাৰ নিৰ্বাচন সম্পৰ্কত চাওক এইবাৰৰ নিৰ্বাচনত মই সঁচাই নিজেই আচৰিত হৈছোঁ পঞ্চায়ত নিৰ্বাচনৰ সাধাৰণতে গ্ৰামাঞ্চলৰ নেতৃ নেতাসকলকে এৰি দিয়া হয় আৰু গাঁও অঞ্চলৰ যিটো স্থানীয় নেতা তেওঁলোকে নিৰ্বাচনবিলাক পৰিচালনা কৰে হয়তো খুব বেছি বিধায়কবিলাকে নিজৰ সমষ্টি ৰক্ষাৰ স্বাৰ্থত তেওঁলোকে তাত কিছু কাম কৰে কিন্তু এইবাৰৰ কথাটো মই সম্পূৰ্ণ ওলোটা দেখিলোঁ এইটো বৰ্তমান চৰকাৰে এক নজিৰ সৃষ্টি কৰিছে পঞ্চায়তৰ নিৰ্বাচনত মন্ত্ৰী মুখ্যমন্ত্ৰীয়ে হেলিকপ্টাৰত ঘূৰিছে এই হেলিকপ্টাৰত যে ঘূৰিছে হেলিকপ্টাৰৰ পইচাটো তেওঁলোকে ক'ত পাইছে চৰকাৰেতো তেওঁলোকক নিৰ্বাচন খেলাৰ কাৰণে পইচা দিয়া নাই বৰ নোৱাৰে তেনেহ'লে এই হেলিকপ্টাৰৰ পইচাটো ক'ৰবাৰ পৰা আনিছে অনাৰ লগে লগেতো দুৰ্নীতিৰ প্ৰশ্ন দিয়াই হ'ল গতিকে আৰম্ভণিতেই পঞ্চায়ত নিৰ্বাচনৰ প্ৰচাৰ কাৰ্যতেই তেওঁলোকে জনসাধাৰণৰ মাজলৈ এই দুৰ্নীতিৰ প্ৰহাৰখন মেলি দিলে আৰু মুখ্যমন্ত্ৰীয়ে কৈছে যে দুৰ্নীতি কৰিলে জেললৈ যাব লাগিব সাধাৰণ সেইকাৰণে যে মুখ্যমন্ত্ৰীক যদি সুৰা যায় আপুনি হেলিকপ্তাৰৰ ভাড়াটো কাৰ পৰা আনিছে যিজনে পইচা দিছে তেওঁটো এনেই নিদিয়ে তেওঁ নিশ্চয় কিবা এটা লাভৰ কাৰণে পইচা দিছিলেতো ওলাইছে বহুত কথা চিমেণ্ট কোম্পানী ৱেৰ হাউচ ৱেৰ হাউচ বহুত কথা ওলাইছে বিভিন্ন বহু নেতাই এই প্ৰশ্নটো কৰিছে কিন্তু তেওঁলোকৰ ফালৰ পৰা কোনো ধৰণৰ স্পষ্টীকৰণ দিব কিয় দিব লগা থাকিলেতো ধৰাতে পৰে গতিকে প্ৰমাণ কৰিছে তেওঁলোকে যে তেওঁলোকে কেইজনমান মানুহৰ পৰা বৃহৎ পৰিমাণে পইচা আনিছে আৰু সেই পইচা অনা মানুহকেইজনক যেনে চিমেণ্টৰ দাম বাঢ়াই দিলে গতিকে চিমেণ্ট ফেক্টৰীৰ মালিকবিলাকৰ পৰা পইচা নানা হ'লে চিমেণ্ট ফেক্টৰী আজি নিৰ্বাচনৰ সময়ত দাম কেনেকৈ বাঢ়াই দিব ৰাইজৰ ওপৰত এটা লুণ্ঠন জাপি দিলে তেওঁলোকে সেইকাৰণেই কৈছোঁ যে তেওঁলোকে আৰম্ভ কৰিছে দুৰ্নীতিৰ দাদা কোনো মানুহে ইমান টকা দিব নোৱাৰে এতিয়া আপুনি কওকচোন কি কাৰণে আমি আগতে দেখিছোঁ কিছু নিৰ্বাচন আমি দেখিছোঁ যে দিছপুৰত যি চৰকাৰ থাকে তেওঁলোকে বহি থাকে আৰু মোটামুটি পঞ্চায়ত তেওঁলোকৰ পক্ষতে যায় আৰু বৰ এটা আমি নেদেখোঁ এনেকুৱা কিন্তু এনেকুৱা কি পৰিস্থিতি হ'ল মই এতিয়া তৰুণ গগৈৰ লগতো কথা পাতোঁতে এই অনুষ্ঠানত এই প্ৰশ্নটো কৰিছোঁ এনেকুৱা কি হৈছে যিটো কাৰণে তেওঁলোকে এনেকৈ জঁপিয়াই পৰিব লগা হৈছে কথা বতৰাত এটা আতংক ফুটি উঠিছে মানুহক গালি পাৰিছে ভয় খুৱাইছে কিছুমান অবাস্তৱ কথাৰে সমালোচনা কৰিছে এই পৰিস্থিতিটো কি হ'ল কিহে তেওঁলোকক এইটোলৈ টানি নিছে পৰিস্থিতিটো তেওঁলোকে বোধ বুজিছে যে জনসমৰ্থন চৈধ্য আৰু ষোল্লত যিটো পাইছিল সেই জনসাধাৰ সমৰ্থন এতিয়া নাই ভালদৰে গৰা খহনীয়া হৈছে জনসাধাৰ তেওঁলোকৰ তেওঁলোকৰ গণ গণভিত্তিৰ গৰাখহনীয়াটো খুব ভালদৰে হৈছে আৰু এই গতিৰোধ কৰাৰ কাৰণে তেওঁলোকে আজি উঠি পৰি লগাইছে আপুনি ভাবুকচোন যে মুখ্যমন্ত্ৰীয়ে হেলিকপ্তাৰেদি অসমৰ মুখ্যমন্ত্ৰীয়ে নহয় লগত হিমন্ত বিশ্ব লগতে হিমন্ত বিশ্ব আছে তে হেলিকপ্তাৰত ঘূৰি পঞ্চায়ত নিৰ্বাচনৰ প্ৰচাৰ কাৰ্য চলাব লগা হ'ল তাৰ এটাই কাৰণ মই এজেগাত কৈছোঁ যে তেওঁলোকৰ সূৰ্যটো পশ্চিম ফালে গৈছে পশ্চিম ফালে গৈ দিগন্তৰ কিছু ওপৰতহে আছে দিগন্ত কেতিয়া পাব এই কথাটো তেওঁলোকে বুজিছে বুজিয়ে মুঠেৰে যাতে সূৰ্য দিগন্তত ডুব নাযায় তাৰ বাবে উঠি পৰি লাগিছে কাৰণ দিগন্তত ডুব গ'লেতো এক ঘণ্টা তেখেত হ'ব নহয় ওপৰৰ মহলে কাৰণ তেওঁলোকতো নিজে হোৱা নাই ইয়াত নেতা তেওঁলোকৰ নেতা তৈয়াৰ কৰিছে অমিত শ্বাহ নৰেন্দ্ৰ মোদী এওঁলোকৰহে মানুহ আৰু এওঁলোকেতো এতিয়া পাৰ্টিটো গঢ়াও নাছিল আজি যিসকলে অসম ৰাজ্য চলাইছে সেইসকল মানুহে অসমত বিজেপি গঠন কৰা নাছিল বিজেপি গঢ় গঢ়াও নাছিল তেওঁলোকে ওপৰৰ পৰা গৈয়ে তাত নেতা হৈছে কোনোবা গৈছে কংগ্ৰেছৰ পৰা কোনোবা গৈছে কেজৰিৱাল আগৰ পৰা কৰি আছিলে বিজেপি আৰ এছ এছ তেওঁলোকৰ এতিয়া প্ৰায় নীতি নিৰ্ধাৰণ নোহোৱাৰ দৰে তেওঁ নায়েই কোনজন আছে তেওঁলোকৰ নায়েই মই কেইজনমান চিনো ধৰক বহু বছৰ আগৰ পৰা এজন এম পি হৈ আছে বেচাৰ ৰমেন ডেকা তাক মই চিনো আন এজন চিনো হাৰ হাজো অঞ্চলৰ মানুহ হৰে কৃষ্ণ ভৰালী আৰ এছ এছ কৰা মানুহ তেওঁ সি এটা চেয়ারমেনৰ পদ দিছে আপুনি শুনিলে হাঁহি হ'ব চিনিয়ৰ চিটিজেনৰ কিবা এটা তেওঁক চেয়াৰমেন কৰি থৈ দিছে গাড়ী এখন দিছে চাগে হে গাড়ী এখন দিছে চাগে গাড়ীবোৰে দিছে নেকি তাৰমানে এইবিলাক মানুহ বহু বছৰ গুৱাহাটীত থাকি আৰ এছ এছ কৰিছে সিহঁতে জনসংখ্যা জনসংখ্যা কৰিছিল সিহঁতে বি জে পি কৰিছিল আৰু বি জে পি হোৱাত এইবিলাক জঁপিয়াই পৰিছে জঁপিয়াই পৰি তেওঁলোকক নাপাত্তা কৰিছে এই যে জঁপিয়াই পৰিছে এই অৱস্থাটো এওঁলোকে বেছি ক্ষতি কৰিছে নেকি দলটোকসকলে সুযোগ বুজি আহিছে ইমান কৰাৰ পিছতো আপুনি কি দেখিছে আপুনি এগৰাকী ইমান অভিজ্ঞ ৰাজনীতিক আপুনি বিভিন্ন সময়ৰ খবৰ ৰাখে বিভিন্ন ঠাইৰ আপোনাক মই সৰভোগৰ কথা সুধিম বিশেষভাৱে কিন্তু আপুনি মোটামুটি ফলাফল কেনেকুৱা দেখিছে ইয়াৰ মই এটা বস্তু বিশ্বাস কৰোঁ মই নিজেই যিটো ভাবোঁ সেইটোক মই বিশ্বাস নকৰোঁ মই বিশ্বাস কৰোঁ আপুনি কি কৈছে মই কিছুমান এনে মানুহ সুধিলোঁ যিসকল লিখা পঢ়া নাজানে যিসকলৰ ঘৰত টিভি নাই যিসকলে নিউজ পেপাৰ নপৰে আচৰিত হৈছোঁ মই যোৱা নিৰ্বাচনত বিজেপিক ভোট দিছিল চিঞৰিছিল ইবাৰ আমি বিজেপিত নাই কাক ভোট দিবি সেই কথাটো কিছুমানে কয় কিছুমানে নকয় কিন্তু বিজেপিক নেতো এই কথাটো কিয় মানে তেওঁলোকেতো একো ক'ৰ পৰা পাইছে সেইটো মানে মই আচৰিত তাকেই আচৰি যে শিক্ষা দীক্ষা নাই খবৰ কাগজ নাই টিভি বোলে কাৰোবাৰ গাঁওখনত যদি জীৱনৰ অভিজ্ঞতাই আজি অসমৰ মানুহখিনিক শিকাইছে যে এই বিজেপি আৰু বেছি দিন থকা মানে আমি শেষ হৈ যাম সেইকাৰণে তেওঁলোকে কৈছে বিজেপিক ভোট নিদিওঁ কাক ভোট দিব নকয় কিছুমানে কয় আমাক দিম মই কালি এঘৰ মাহত তাৰিখ হৈছিলোঁ বিজেপিৰ মানুহ আমি এটা ভোট পোৱা নাছিলোঁ মোক অকল এইবাৰ চিন্তা নকৰোঁ বাৰু আমি এইবাৰ আপোনালোকক ভোট দিম আচলতে তথাপিও শাসক দল হিচাপে ইমান মানে টকা পইচা খৰচ কৰিছে তেওঁলোকে ইমান শক্তি প্ৰয়োগ কৰিছে তাৰপিছত নিশ্চয় তেওঁলোকে এটা ভাল ফল পাব হয়তো আপুনি কি ক'ব এক নম্বৰত থাকিবনে তেওঁলোক মোতো সন্দেহ এক নম্বৰত থাকে নে নাথাকে কিছুমান ঠাইত কংগ্ৰেছে উজনি অসমতো কংগ্ৰেছো আছে এ জি পিও আছে বুজিছা নি অন্যান্য দলো আছে কংগ্ৰেছৰ এই নিৰ্বাচনটোৱে কংগ্ৰেছক কি দিব খুব চুটি চমুকে কংগ্ৰেছে কিছুমান ভাল পাব মানে আগতকৈ তেওঁলোকৰ উন্নত হ'ব যোৱাবাৰটো কংগ্ৰেছৰে আছিল বুজিছে মই সেইটো কোৱা নাই এই যে যোৱা নিৰ্বাচনত বিধানসভা বা লোকসভা এইবোৰ গোটেইবোৰ চালে তেওঁলোকে এটা মানে হেৰি পাব বল পাব নেকি অলপমান বল পাব কংগ্ৰেছে আৰু এই অগপ অগপক অলপমান এতিয়া নতুনকৈ দুই একদিন অলপমান থিয় দিছে বুজিছেনে যদিও নেতাসকলে চৰকাৰ চলাই আছে চৰকাৰখন কিন্তু বিজেপিৰ এই বিজেপিৰ চৰকাৰখন চলাই আছে ওপৰত তলত বিজেপিৰ লগত লাগিছে কিন্তু অগপর সচেতন অংশই এতিয়াও ভাল পাওয়া নাই অগপর এই স্থিতিটু তাতে অলপমান রয়ে আছে যদি সেই সময় সঠিক সময় সঠিক কাম করলেহন হয়তো যার তো আজ বেশি ডর হলহন কিন্তু এই ঠিক যে বিজেপি যা অগপর মানুষ গইছিল যাবার তো অগপ নহলে আহিব কেবেন গতিকে তাৰে এটা কাৰ কাৰ মানে মই সেইকাৰণে সুধিছোঁ যে যদি এইটোৱেই পৰিস্থিতি আপুনি কোৱা মতে কংগ্ৰেছে কিছু ভাল কৰিব অগপই কিছু খোপনি ল'ব তেতিয়াহ'লে মানে কি বিজেপিয়ে থাকিব নেকি এক নম্বৰ অথচ আপুনি কৈছে আপোনাৰ সন্দেহো আছে বিজেপি থাকিব বুলি মোৰ বিশ্বাস নহয় তেতিয়াহ'লে কংগ্ৰেছ আহিব নেকি অগপ আহিব কংগ্ৰেছো নহয় অগপ আহিব মানে এটা একক সংখ্যা কৰিছে তালৈ কোনো এটা যে আহিব তেনেকুৱা এটা মানে তেওঁলোকে বিৰোধীয়ে ভাল ফল দেখুৱাও বিৰোধী ভাল ফল দেখুৱাই আচ্ছা আপুনি আপোনাৰ কথা নিজে সুধিব লাগিব কাৰণ আপুনি এটা দলত আছে চি পি এমৰ দল আপুনি ইমান দিন ধৰি আছে দলটোক সেই দলটো আমি আগতে পাতিছোঁ বাৰু সেইবোৰ কথা তেতিয়া নাযাওঁ যিবোৰ কাৰণত এই দলটো লাহে লাহে দুৰ্বল হৈ আহিছে তাৰপিছতো আপোনালোকৰ পঞ্চায়তত অৱস্থানটো কি মানে কেনেকুৱা আপোনালোকে কি কৰো পঞ্চায়তটোৰ যোৱাবাৰ খাবত মাত্ৰ গাঁও পঞ্চায়ত দুখনে কি আছিল না তিনিখনে এইবাৰ আমাৰ যোৱাবাৰতকৈ বৃদ্ধি হ'ব সেইটো ভাল খবৰ আপোনালোকৰ হয় সৰভূ সমষ্টিত যোৱাবাৰ মাত্ৰ এটা গাঁও পঞ্চায়ত পাইছিলোঁ জিলা পৰিষদ নাই এইবাৰ আমি সৰহভূ সমষ্টিত একাধিক গাঁওসভা পাম জিলা পৰিষদ যোৱাবাৰ দুটা এটাও পোৱা নাছিলোঁ এইবাৰ জিলা পৰিষদ দুটাও আজিৰ তাৰিখত আমি পোৱাৰ সম্ভাৱনা দেখিছোঁ সর্বোগত এইটো স্থিতি আর অন্যান্য ঠাইত অন্য ঠাইত খুব কম কম দিছে যতেই দিছে মই খবর পালোঁ যে খবৰ ললোঁ তাত দুটানা তিনটা দিছে তাতো কিছু পাব আমার ফলে বুঝিছনে ঠিক গোলাঘাটৰ তাতো আমার সেই দুটানা কি দিছে সেই তাতো এটা পাব আমার সংখ্যাটো হৈছে খুব কম বুঝানে নর্থ কামরূপ এইখানে তো আছে বুঝিছনে কথাটো হৈছে কি যে আমি সেই হিসাবে নেটওয়ার্ক গড়ে তুলবা নেই নাকি নরার কারণ হয়েছে কি যে কিছুমান মানুহ হতাশাত ভোগে নেতাগিলা থাকলে তো নহব কর্মী লাগব সেই কর্মীর এটা অংশই হতাশাত বইছে আর যতেই কর্মী নামিছে কামত তাতে ভাল ফল আমার হব হতাশাৰ কাৰণটো কেইটামান একো নাপায় কিছুমানটো আৰু চবেই মাঘ বাৰ পঢ়ি শুনি কমিউনিষ্ট নহয় কিছুমান আন্দোলনৰ জৰিয়তেও আহে কিছুমান নিৰ্বাচনৰ সময়ত কাম কাজ কৰা মানুহো আহে সেই শ্ৰেণীৰ মানুহবিলাকে কিছুমান হতাশ হয় কিন্তু বেছিভাগ আমাৰ জিলা নেতৃত্ব হতাশ হোৱা নাই তেওঁলোকে দৃঢ়ভাৱে কাম কৰি আছে বহু আঞ্চলিক নেতৃত্বেও নিরবচ্ছিন্ন কাম করে আছে আরেকবার আশা আশা করছে পঞ্চায়েত হৈছে কি ফেক্টর কি মূল বিষয়টা হয়েছে বিজেপি বেয়া হওয়ার নাগরিকত্ব সংশোধনী বিধায়ক এই নগরিক সংশোধনী যিখন বিধায়ক আনিছে এইখনৰ কথা যদিও আমি গুৱাহাটীতে আন্দোলন কৰি আছোঁ কিন্তু কাণে কাণে সাধাৰণ মানুহত তাকে হৈছে যে এইখন জাতিধংসী বিধায়ক আনিছে গতিকে বিজেপি যদি এই নিৰ্বাচনত জয়লাভ কৰে তেনেহ'লে এটা মেছেজ যাব চেণ্টাৰক যে আইনখন অসমৰ্থ পঞ্চায়ত নিৰ্বাচন কিছুমান খুব স্থানীয় সমস্যাৰ ওপৰত হয় আৰু বিধায়কগৰাকীৰ ওপৰত বহুত নিৰ্ভৰ কৰে আৰু টকা পইচা দিছে ধৰক দুখীয়া মানুহক নানান ধৰণৰ আঁচনিৰ কথা কৈছে আৰু আচৰিত কথা যে তেওঁলোকে এতিয়াও কিবা কিবি ঘোষণা কৰিয়ে আছে এইটো নিৰ্বাচন বিধি বুলি একো কথা আমি ভংগ হোৱাৰ কাৰণে একো আমি শাস্তি দেখা নাই কেতিয়াও এই তেনেস্থলত নাগৰিকত্ব আইনৰ প্ৰতি এটা মেণ্ডেট হ'ব জানো এইটো মই মোৰ ধাৰা বহু ধাগাত তেওঁলোকৰ গৰাখহনীয়া আৰম্ভ হোৱাৰ মূল কাৰণটো মূল কাৰণ হৈছে নাগৰিকত্ব সংশোধনী আইন আপোনাৰ মতে মোৰ মতে নাগৰিকত্ব সংশোধনী আইন এই সংশোধনী আইনখনে যে আমাৰ জাতিদংশী এখন আইন আৰু বিশেষকৈ যিমান কষ্ট কৰি অসম চুক্তি হৈছিল এই অসম চুক্তি ভাৰতবৰ্ষৰ কোনো দলে বিৰোধিতা কৰা নাছিল আসামৰ কোনো ৰাজনৈতিক দলে বিৰোধিতা কৰা নাছিল আজি বিজেপি দলে কি কৈছে সেই আইনখনৰ দ্বাৰাটো কৰিয়ে আছে আৰু লগে লগে তেওঁলোকৰ মন্ত্ৰীয়ে কি কৰিছে যে একাৱন্নৰ পৰা এসত্তৰৰ ভিতৰত এক কোটি টকা এক কোটি মানুহক নাগৰিক কৰিছে এই কাৰবাৰবিলাক তাৰপিছত বুজিছে পঞ্চাছ হাজাৰত নামছে এই কথাবিলাকে গাঁও অঞ্চলৰ মানুহক আৰু ভীতিগ্ৰস্ত কৰিছে আৰু কি কাৰবাৰ কৰিছে আৰু এটা অন্ন আৰু আন্দোলন এইবিলাকে মানুহক ভীতিগ্ৰস্ত কৰিছে বুজিছানে আচ্ছা আপোনাৰ এই যে ৰাইজৰ যিটো ৰাইজৰ মাজত যিটো উৎসাহো দেখা গৈছে এক ধৰণৰ আমি যিটো দেখিছোঁ এইটো কি এই তৎপৰতাটো কি কি সূচায় মানে তেওঁলোক ৰাজনৈতিকভাৱে সজাগ হৈছে নে তাত এটা নিজৰ কিবা সাংঘাতিক দায়িত্ব আছে বুলি ভাবিছেনে কি দায়িত্ব নহয় বিজেপিয়ে যি প্ৰতাৰণা কৰিছে সেইকাৰণে প্ৰতাৰণাৰ কথা শুনি দায় যথেষ্ট হৈছে নৰেন্দ্ৰ মোদীয়ে বিদেশৰ পৰা কলা ধন আনি পোন্ধৰ লাখকৈ টকা দিয়াৰ কথা কৈছিল নৰেন্দ্ৰ মোদীয়ে বাংলাদেশক মাতি নিদিয়াৰ কথা কৈছিল ৰাজনাথ সিঙে বৃহৎ নদীবান নাবান্দিবলৈ কথা কৈছিল আৰু নৰেন্দ্ৰ মোদীয়ে ষোল্ল মেৰ পৰা বিদেশী তপলা বান্ধে কৈছিল এই যে এটাও কাৰ্যকৰী নহ'ল এইবোৰ গম পাইছে মানুহ গতিকে ৰাইজে গম পাইছে ইহঁতে আচলতে ফাঁকে দিয়ে স্বভাৱো মানুহ হৈছে হা তেওঁলোকৰ স্বভাৱতোতো মানুহ আহি মোৰ বাবে সভাব নহয় গাড়ী পঠাই দিয়ে বাৰে বাৰে মানুহ আনিব লাগিব অঁ গাড়ী পঠাই দিব নহয় গাড়ী বঠে তাৰে নেতাটো ক'ব মানুহ আন এনেকৈ মানুহ আনে পইচাও দিছে পইচাটো আৰু কথাই নাই খুৱাব ধুৱাব পইচা দিব কিন্তু ঘটনা হৈছে মানুহ কিয় নহ'ব পইচা পালে মই এটা ল'ৰা পাইছোঁ মই বোলো আমাৰহে কাম কৰ বোলে পইচা দিলে কাম কৰিম এই খুৰা কথা ক'ব যিয়ে পইচা দিব তাতে কাম যিয়ে সি খুৰা কৈছে যে যিয়ে মোক পইচা দিব মই তাৰেহে কাম কৰিম এনে মানুহ একশী এই দুৰ্বলতাটো সুযোগ ল'ব ন তেওঁলোকৰে ধন আটাইতকৈ বেছি সাংঘাতিক এইটোৱেই হৈছে তেওঁলোকৰ ডাঙৰ অস্ত্ৰ তেওঁলোকৰ শেষ অস্ত্ৰ হৈছে ভোজ ভাত খোৱা মহিলাসকলক তেওঁলোকে আজি ঠগব ওলাইছে যে গোটত পইচা দিম সেইকাৰণে গোট আছে গোটবিলাকক মাতব মাতি একবাৰ কৰিলে পাঁচ লাখ কৰি টকা দিম বুলি প্ৰচাৰ হ'ল দিলে কাৰোবাক বিছ হাজাৰ কাৰোবাক পঁচিছ হাজাৰ বেছিভাগে নাপালে এই মহিলা সকলকে ভোজ ভাত লৈছে মহিলা ঘুরে গেছে ডেকা ডিলক এই ডেকা লড়াবিলকও কারবার চলিছে আজি আচরত হব যে আমি ইংলকে মদরপরা পয়সা উপার্জন করে ড চল পি এটা সচেতন মানুষ ভাল পাওয়া নাই কংগ্রেসের দিন মদর দোকান খুলছিল দুটা বাজাত এঁলকে আহিয়ে এগারোটা বাজার মদর দোকান ফলন হয়েছে কি গাঁও অঞ্চলত্ৰিয়া হৈছে সচেতন মানুহৰ চবেইতো ভাল নাপায় এই বৃহৎ কৰা ডেকা ল'ৰাবিলাক মৰি যাব ধৰিছে আপুনি গাঁৱত আজিকালি বুঢ়া মানুহ নামেৰে জানে নে জানো গাঁৱত ডেকা ল'ৰা সমস্যা ইমান সমস্যা উপায় নাপায় সিহঁতে সাজবিলাক কাম কাজ নাই অলপমান মদ খাই খাওঁতে ভাল হতাশিছে কাম কাজটো নাই এইটো একো নাই বুজিছোঁ আগতে এন আৰ পি এমান জেগা আছিল নহয় এমেন জেগাৰ কাম নাই এতিয়া চব ঠিকাদাৰ চব ঠিকাদাৰে তাকে দি মাতি কেনি ৰাস্তা বান্ধে গাঁৱৰ লেবাৰকেইটাই যিকেইটা কাম কৰিছিল সেইখিনি শেষ কৰিলটো এইবোৰ কথাৰ প্ৰতিফলন ঘটিব তাৰমানে নিশ্চয় ঘটিব মানে ঘটি আছে চকুৰ আগতে মই দেখিছো মই নিজে আচৰিত হৈছো যিকেইটা লৰাই যোৱা নিৰ্বাচন বিধানসভা নিৰ্বাচনৰ ফলাফল অলপ দিনা ৰাতি এঘাৰটা বজাত মোৰ ঘৰৰ সন্মুখত ইমান ফটকা পাৰিল যে মই তপোন পা উঠি আহি ৰাস্তাত নামি সিহঁতক খেদিব লগা হ'ল সেই কেইটা ল'ৰা এটাও বিজেপিত নাই গাঁৱত নহয় মোৰ একেবাৰে ঘৰৰ কাষত আপোনাৰ গাঁওখনে নে দক্ষিণ গাঁৱৰ গাড়ী সেই ল'ৰা কেইটা এতিয়া এটাও বিজেপিত নাই ভাবি চাওক আপুনি ঘৰৰ এখন ল'ৰা কি কয় আমি বিজেপিত নাই কিয় নাই আপুনি নুশুনে নেকি গম পাইছে সংবাদ মাধ্যমতে দেখা গৈছে যে আমি যিটো এতিয়া অলপ উৎসাহৰ কথা ক'লোঁ ৰাইজৰ মাজত অধিকাংশ প্ৰাৰ্থীয়ে কোনো বিষয়তে একো জ্ঞান নাই আপুনি চাগে দেখিছে আমাৰ ওলাই আছে এইবিলাক এওঁলোকৰ নিৰ্বাচিত হৈ আহিলে কেনেকুৱা হ'ব কথাটো চাওক পঞ্চায়ত নিৰ্বাচনতো কি কৰিব লাগে একো কৰিব নালাগে আচলতে তাতে ছেক্ৰেটেৰীটো হৈছে মূল মানুহ সরকারে কিছুমান কাম করবা দিব সেই তাতে এটি ঘরও নিজে বাঁচবেন আসলাম পঞ্চায়েতের প্রেসিডেন্ট বা সেক্রেটারি এজন মানুষ দেন বলে এটা প্রধানমন্ত্রীর আগতে ইন্দিরা আবাস আছিল নয় এটা প্রাইম মিনিষ্টার আবাস কি হয়েছে ঘর দিব সেন্সাস সে লিস্ট করছে সেই লিস্টমে ঘর দিব আচ্ছা পায়খানা দিব দিবস নাই এই দিওঁতে আৰু ঘৰত হৈছে কি এতিয়া টকা বহুত এতিয়া বহুত টকা একোটা ঘৰত ডেৰ লাখৰ ওপৰত এই তাতেয়ে পইচাকেইটা একেদিনাই নেদে নহয় তিনিবাৰ চাৰিবাৰ নে তাতেই চানকাৰী খায় আৰু যিজনে পাইছে তাকে ক'ব তোমাক এটা ঘৰত দিম আচলতে সি পাইছে তাৰ লিষ্টত আছে তাকে ক'ব দিম মই দিম কিমান লয় দহ হেজাৰক লৈ আছে পঞ্চায়তী ব্যৱস্থা আমি যিটো কওঁ এটা ক্ষমতাৰ বিকেন্দ্ৰিকৰণ এই কথাবোৰ কি হ'ল তেতিয়াহ'লে এতিয়া ক্ষমতাৰ বিকেন্দ্ৰিকৰণ নহয় বিকেন্দ্ৰিকৰণ দুৰ্নীতি বিকেন্দ্ৰিকৰণ হৈছে বুজিছানে দুৰ্নীতি বিকেন্দ্ৰিকৰণ কাৰণ ক্ষমতাৰ বিকেন্দ্ৰিকৰণ নিবিচাৰিকণীয় যদি বিচাৰিলেহেঁতেন পঞ্চায়তৰ ধৰক কিছুমান কাম দিব পাৰিলেহেঁতেন পঞ্চায়ততো এজুকেশ্যনটো দিয়া নাই কিন্তু তৰুণ গগৈক এই অনুষ্ঠানত দাবী কৰি গৈছে যে তেওঁৰ দিনত অন্ততঃ কিছু পঞ্চায়তবিলাকৰ ক্ষমতা পাইছিল কিছুমান আঁচনি হৈছিল কাম হৈছিল বুলি আঁচনি হৈছে কাম হৈছে আৰু দুৰ্নীতিটো তেওঁৰ দিনতে আৰম্ভ হৈছে পঞ্চায়তত দুৰ্নীতিৰ বিকেন্দ্ৰিকৰণ তেওঁ আৰম্ভ কৰিছে আৰু এওঁলোকে ওপৰত তুলিছে আৰু তেওঁক কিন্তু বিগিনাৰ তেওঁ দিনতেই ভয়াৱহ ৰূপ ধাৰণ কৰিছে উলিয়াইছিলো সেইকাৰণেতো সেইকাৰণে আহিয়ে আকৌ দুবছৰতে যিটো মানুহ অভিজ্ঞতা আপোনাৰ সমষ্টিলে আহিলো এইবাৰ দুহেজাৰ একৈছ চনৰ পৰা মোৰ এম এল এ নাহি ওঠৰ বছৰ হ'ব আপোনাৰ সৰ্বভোগ সমষ্টি এতিয়া আৰু বিখ্যাত এই কাৰণে যে বিজেপিৰ সভাপতি ৰঞ্জিত দাস ৰঞ্জিত দাস সমষ্টি আৰু আপুনি আপোনাৰ বোধ কৰোঁ এতিয়া এইটি এইট পঁচাশী বছৰ বয়স আৰু আপুনি এতিয়াও আজি অনুষ্ঠানলৈ মোৰ অনুৰোধ ৰক্ষা কৰি আপুনি সৰভোগৰ পৰা আহিছে এখন বিয়া খাই আকৌ উভতি যাব ত আপোনাৰ সমষ্টিটোলৈ আহিছোঁ আঠসত্তৰ তিৰাশী পঁচাশী আৰু চৌৰান্নব্বৈ চনত এই চাৰিবাৰ আপুনি বিধানসভালৈ নিৰ্বাচিত হৈছে আৰু চি পি এমৰ প্ৰাৰ্থী হিচাপে আপুনি নিৰ্বাচিত হৈছে এতিয়া আপোনাৰ সমষ্টিত কেনেকুৱা বতাহ বুলিছে এইটো এইকাৰণেই গুৰুত্বপূৰ্ণ যে ৰাজ্যিক বিজেপি সভাপতিগৰাকীৰ সেইটো সমষ্টি মই এটাই কথা কওঁ ময়ো শুনিছোঁ দেই সৰভূ সমষ্টিৰ সাতটা মাত্ৰ গ্ৰামসভা তাতে কেম্পেইনত যাব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল এখন গাঁৱত যিখন যোৱাবাৰো আমাৰ হাতত আমি এই কথা আহিম খন্তেক পিছত আমি আকৌ এই প্ৰসংগটো পাতিম আমি পাতি আছিলোঁ আপোনাৰ সমষ্টিৰ কথা যে ৰঞ্জিত দাসৰ অৱস্থা কি কপোনপটিয়াবিবলৈ চাওক তথ্য এইটো মিছা কথা নকয় তথ্যটো হৈছে এই যে ৰঞ্জিত দাসৰ সমষ্টিত গাঁওসভা মাত্ৰ সাতখন সাতখন গাঁও সাতখন গাঁওসভা আৰু বিৰাট এটা অঞ্চল বি টি এ ডিত পিছে এতিয়া সাতখন গাঁওসভাত প্ৰচাৰৰ কাৰণে মই শুনিছোঁ মুখ্যমন্ত্ৰীও যাব বিত্তমন্ত্ৰীও যাব আৰু আমাৰ এম পি বিজয়া বাইদেউ বিজয়া যাব আৰু এম এল এ সি এজনীৰ নাম আঙুৰলতা তেওঁো যাব এই তথ্যৰ পৰা আপুনি কি সিদ্ধান্তত আহে আহক মই সিদ্ধান্তত আহিছোঁ যে তেওঁ আমাৰ সভাপতি ডাঙৰীয়া আতংকিত হৈছে তেওঁক জিকাবৰ কাৰণে মানে এখেতসকল যাব খুজিছে তেওঁক জিকা সমষ্টিত তেওঁক জিকোৱাৰ কাৰণে এওঁলোক যাব লাগে ইয়াৰ পিছত জিকিলেও আৰু আচলতে এইটো পৰাজয় বুলিয়ে ক'ব লাগিব ইয়াত সভাপতিগৰাকীয়েহে সকলো ঠাইলৈ গৈ আনক জিকাব লাগিছে আনক জিকাব লাগে এতিয়া তেওঁৰ সমষ্টিত যিটো মুখ্যমন্ত্ৰী যাব লগা হৈছে তেওঁৰ বিৰুদ্ধে দুৰ্নীতিৰ অভিযোগ আছে কাম নকৰা ব্য ৰাজনীতি বুলি অভিযোগ আছে কি কয় নাই দুৰ্নীতিৰ অভিযোগ মই পোৱা নাই কৈছা নাই কিন্তু কথা হৈছে কি তেওঁ মানুহৰ ঘৰত খুব যায় কাৰ্বি আংলঙৰ সময়ত এটা গুৰুতৰ বাহিৰত মানে সমষ্টিৰ মানুহে ৰঞ্জিতে দুৰ্নীতি পৰা নাই সমষ্টিত আৰু কি দুৰ্নীতি তাত তুলিৰাম ৰঙাঙৰ লগত তেওঁলোকৰ যিটো বুজাবুজি অঁ কথা হৈছে সেই সেইটো হৈছে কাৰণ লোৱাৰ অভিযোগো আনিছিল একদম কাৰ্বি আংলঙতো আছেই সেইটো তাতেও হৈছে কি ঠিকা ঠিকা দিয়াতে তেওঁ মানুহে সন্দেহ কৰে ঠিকাৰ কাম কাজত সন্দেহ কৰে এতিয়া দলত তাৰমানে অসন্তুষ্টি তেওঁৰ বিৰুদ্ধে নিশ্চয় হ'ব লাগিব আপুনি কি দেখিছে মই আপোনাক এইকাৰণে সুধিছোঁ কাৰণ আপুনিতো তাত শিবিৰ পাতি আছেই মই কৈছোঁ তাতে ৰঞ্জিত বুলি কথা নহয় আৰু ৰঞ্জিত এম এল এটো আছেই লগে লগে মানুহবিলাকে কয় আমি বিজেপিক ভোট নিদিওঁ বহু মানুহে চবেই কোৱা নাই গতিকে বিজেপি যোৱাবাৰৰ যিটো শক্তি আছিল শক্তি নাই সেই শক্তিটো ইমান নাই নাৰ কাৰণে তেওঁ এটা অসহিষ্ণুতা অগণতান্ত্ৰিক চৰিত্ৰও তেওঁ প্ৰকাশ পাইছে এগৰাকী সভাপতি হৈ ষ্টেটমেণ্টবিলাক যে দিছে অঁ আৰু তেওঁ সংজ্ঞাবোৰ সলনি কৰিছে জাতি ভাষালৈ একো পৰিচয় এজন তেওঁ বৰপেটাৰ এম এল এ বৰপেটা জিলাৰ এম এল এ সৰ্বকমষ্টি তেওঁ কৈছে যে ধুবুৰী গোৱালপাৰা আৰু বৰপেটাক গ'লে পাকিস্তানৰ অহা যেন লাগে এগৰাকী সভাপতি এজন দলৰ সভাপতি গতিকে এই কথাটো মানুহে শুনিছে এই কথা মানুহে পৰিছে তেনেস্থলত তেওঁৰ প্ৰতি ভাৱমূৰ্তি কেনে হ'ব পাৰে সহজে অনুমেয় আৰু এওঁলোকৰ এই ভূমিকাইটো আমাৰ সমাজৰ যিটো সম্প্ৰীতি সাম্প্ৰদায়িক সৈন্যটো বিনষ্ট কৰিছে ডাঙৰ কথা আচ্ছা তেওঁ সং অগণতান্ত্ৰিক চৰিত্ৰ প্ৰকাশ পাইছে সংবাদ মাধ্যমক আক্ৰমণ কৰিছে আনকি মোকো মই ধৰা নাই বা এইবোৰ তেওঁ এজন মই সেই অৰ্থত সাধাৰণ বুলিয়ে ভাবিছোঁ এই পৰোক্ষ ভাবুকিও দিছে এই কথাবোৰ কোৱাৰ কাৰণে যে চৰ চাপৰি মানুহক আমি ইয়াৰ পৰা এনেকৈ ভাবিব নালাগে বা চৰ ইত্যাদি ইত্যাদি যিবোৰ আমি কওঁ যে ন অসমীয়াসকলে ন অসমীয়া বুলি যিটো কয় বন্ধ কৰি এটা কমেণ্ট দিছিলে যে চৰত বিৰাট বন্ধ সফল হৈছে যেন গুৱাহাটীত হোৱাহে নাই সেই কথাটোৱে ক'ব খুজিছোঁ ফাঁচী বজাৰত ক'ত আছে মিয়া ফাঁচী বজাৰ সিদিনা কিয় সম্পূৰ্ণৰূপে বন্ধ হৈছে সেই কথাটোৱে আৰু এই যে তেওঁৰ সভাপতি গৰাকীৰ যে সংবাদ মাধ্যমক আক্ৰমণ অৱশ্যে এতিয়া আৰু হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰীও সকলো সেইটোৱে তেওঁক অনুমোদনো জনাইছে যে এইটো পাতি লাভো নাই তেওঁ কোনে কোনেনো ব্যৱস্থা লব তেওঁৰ বিৰুদ্ধে আপুনি কি দেখে এই যে ভাবুকিটো আহিছে এইটো ভাবুকি এইটো আমি আগৰ চৰকাৰবোৰ দেখিছিলো এটা এটা সময়ত কি হৈছিলে তাৰ পৰিণতি নাই তেতিয়া এতিয়াতো বুদ্ধিজীৱীক অনবৰতে ভাবোঁ কি না কওঁ এতিয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ৰঞ্জিত দাস সকলো লাগি গৈছে আপুনি কিবা আশংকা কৰেনে এইটো সেইখিনি শক্তি তেওঁলোকৰ নহ'ব তেওঁলোকৰ এই ভয় ভূঁই কৰোঁতে যাব কাৰণ জনসাধাৰণ যিভাৱে তেওঁলোকক এৰা দি আছে তেওঁলোকে আৰু শান্তৰ এতিয়া জৰুৰীকালীন অৱস্থাটোৰে অৱস্থা সৃষ্টি কৰিব ইচ্ছা কৰিব নোৱাৰে বুজিছানে দিল্লীয়ে কি কৰে তাৰ ওপৰত নিৰ্ভৰ কৰিব কিন্তু অসমৰ আজি পৰিস্থিতিত তেওঁলোক আতংকিত হৈছে কিয় যে সং সাংবাদিকৰ ভিতৰত একাংশ আছে আপচবিহীন আপোনালোকৰ নিচিনা আপংবিহীন অকল আপনিয়ে নহয় আপোচবিহীন সাংবাদিকতাক তেওঁলোকে ভয় কৰিছে তেওঁলোকে তৈলমৰ্দনকাৰী এজন সাংবাদিক সাংবাদিক বিচাৰিছে এইটোতো সম্ভৱ নহয় এখন গণতান্ত্ৰিক দেশত গতিকে সঁচা কথাবিলাক উনুকাই দিয়াৰ কাৰণে তেওঁলোকে সাংবাদিকৰ প্ৰতি বিতিষ্ট যেনে আজি পুৱাই পুৱাই খবৰ পালোঁ আপোনালোকৰ চেনেলত কৈছে যে তেওঁলোকে বণ্ডেড ৱেৰ হাউচৰ পৰা তিনি কোটি টকা আনিছে এই কথাটো উলিয়াই দিছে ৰাইজেতো জনা নাছিল অ' হেলিকপ্টাৰৰ পইচা তাৰমানে এনেকৈ সংগ্ৰহ এনেকৈ সংগ্ৰহ কৰিছে ৰাইজৰ মূৰত টাঙন আৰু টাঙনটো মাছৰ লগে লগে কি হৈছে অসমীয়া যুৱক শ্ৰেণীক কোনফালে নিব ওলাইছে মদৰ লগত তেওঁলোকৰ ইমান সম মধুৰ সম্পৰ্ক তাৰমানে সেই ৱেৰ হাউচবিলাকে আৰু মদ বেছিকৈ বিক্ৰী কৰক আৰু দুৰ্নীতি কৰক অসমীয়া যুৱক মদত আসক্ত হৈ সিহঁতৰ অপকৰ্মৰ বিৰুদ্ধে যাতে মাত দিব নোৱাৰে এই প্ৰতিক্ৰিয়া এটা লৈছে কিন্তু অসমৰ মানুহে আজি নুবুজাকৈ থকা নাই আপুনি যে বহু নিৰ্বাচন আগতে দেখিলে কংগ্ৰেছৰ বেছিভাগ কংগ্ৰেছৰে আছিলে তেওঁলোকে পইচা পাতিবিলাক কেনেকৈ যোগাৰ কৰিছিল কংগ্ৰেছৰ প্ৰথম নিৰ্বাচনত মই ভোটদাতা আছিলোঁ আৰু প্ৰচাৰক আছিল বন চনত ক্লাছ টেনৰ ছাত্ৰ তেওঁলোকৰ তেতিয়াৰ মিটিং এতিয়াৰ মিটিং আচৰিত এনেকৈ মেল মিটিং একো নহয় প্ৰথম নিৰ্বাচনটো আপোনাৰ মনত আছে নেকি পঞ্চায়ত মইতো আছেতো প্ৰথম নিৰ্বাচন কৰিছিলোঁ নহয় যে সেই চনটো মই মনত চলিব পাৰি আগত প্ৰথম যেতিয়া অসমত পঞ্চায়ত নিৰ্বাচন হ'ল সেই তাতে খোৱাৰ পাতে মানুহবিলাক ক'লে এইটো অমুক মানুহ এইটো অমুক মানুহ পাৰ্টি নাছিল তেতিয়া অ পাৰ্থী আছিল মানুহ হিচাপে গতিকে কিমান হয় তিনি চাৰিজন হয় জেওৰা দিব তাতে মানুহে মই তেতিয়া চাকৰিতে নে স্কুলতে কলেজতে থব পৰা নাই আৰু আপুনি আৰু মই মানে সেই নিৰ্বাচন নির্বাচন সেই নির্বাচন তো মানে জানো সেই নিৰ্বাচনত আমাৰ গাঁৱৰ দুজন মাতব্য শ্ৰেণীৰ মানুহ সিহঁতক পৰাস্ত কৰিছে দুজন ছাত্র শ্ৰেণীৰ মানুহ আচ্ছা আসরিতা সেই নিৰ্বাচন মই নামে কওঁ নণীগোপাল গোস্বামী এম বি পাস করে মেট্রিক পাস করেছিল না জানো সি জিকিছিলে আৰু দানি রাম কলিতা বুলি এজন মানুহ ছাত্ৰ দুজনক হৰুৱাই দিলে মানুহবিলাক থিয় হ'ব নহয় তেতিয়া আহিব আৰু সেই হ'ল সময়ত নিৰ্দিষ্ট সময়ত চব মানুহ আহিব লাগিব আহাৰ পিছত যেতিয়া কাম ধৰ অমুকত তাতে ইমানজন আছে সেইটো কৰিলে ইমান ভোট নহয় মানুহে ইয়াত এটা ভোট জীৱন্ত ভোট অ এইটো বৰ এইটো বৰ এইটো ক'ৰ পৰা আহিছিলে নিয়ম ক'ৰ পৰা আহিছিল নহয় জানো অসমত চলিছিল আৰু তেতিয়া তাৰপিছত আৰু নাই তাৰপিছত বেলত আহি গ'ল তেতিয়া বেলত নাছিলোঁ সেইটো কিন্তু বেয়া নাছিলে বেলত কি হ'ল এইবিলাক এতিয়া ই ভি এম টু ভি এম চাৰ্থী অন্ত মানুহক লগতে সাহসটো নৈতিকতা সমৰ্থন মই অমুকক সমৰ্থন কৰিছোঁ গতিকে সেইটো ভাল আছো ফাৰ্ষ্ট নিৰ্বাচন মোৰ মনত আছে আপুনি এই বয়সটোত দলক নেতৃত্ব দি গৈ আছে আৰু আপুনি হয়তো কৈছিলে নেকি এবাৰ যে আপুনি আৰু নিৰ্বাচন প্ৰতিদ্বন্দ্বিতা নকৰে কৈছিলে আপুনি আকৌ এতিয়া আপোনাক একৈছ বিধানসভা নিৰ্বাচন আহিছে আপোনালোকে এতিয়া ভালো কৰিব তাত আপুনি যিটো কৈছে এটা পৰিৱেশ আহিছে এতিয়া মনোৰঞ্জন তালুকদাৰৰ কথা আছে তেওঁক প্ৰক্ষেপ কৰা হ'ব নেকি কাম কৰি আছে এতিয়ালৈকে আমাৰ প্ৰক্ষেপ কৰা নিয়ম নাইতো আমাৰ প্ৰক্ষেপ কৰা নিয়মীয়া সময়ত আমি কেণ্ডিডেট দিম কিন্তু তেওঁ তাত যথেষ্ট শক্তি আমি সেই সময়ত ঠিক কৰিম বুজিছোঁ আমি কোনো আগৰ পৰা কাকো নকওঁ কিয় নহ'লে কি হ'ব মানুহ যে কমিউনিষ্ট পাৰ্টি কৰিব লাগিব এম এল এ হোৱাৰ কাৰণে পাৰ্টি কৰা মানুহ সেইটো কমিউনিষ্ট হ'ব নোৱাৰে যিজন মানুহৰ লক্ষ্য যে মই এম এল এ হ'ম সেইকাৰণে কমিউনিষ্ট পাৰ্টি কৰিছোঁ সেইটো হ'ব নোৱাৰে সেই কমিউনিষ্ট হ'বই নোৱাৰে তেনেকুৱা সুবিধা পানী মানুহক কমিউনিষ্ট পাৰ্টিৰ থাকিলে বেছিদিন থাকিব নোৱাৰে আপোনাৰ সমষ্টিটো এটা পিকিউলিয়াৰ ইংৰাজীতে কৈছে সমষ্টি পিকাৰ বামপন্থীৰ্গ আছিল আছিল সকলোৱে জানে অসম আন্দোলনৰ সময়ছোৱাতো আনকি সেই সময়টো চব উৰি গৈছিলে তাৰ পিছতো আপোনালোকৰ সেই দুৰ্গটো অক্ষুন্ন আছিলে কওঁ অসম আন্দোলনৰ মাজত আপুনি জিকিছিল অসম আন্দোলনৰ সময়ত ছাত্ৰ সন্থাই বিহু বন্ধ কৰিছিল নহয় আশীৰ্বাদ জানে নাজানে ছাত্ৰ সন্থাই বিহু পাতা বন্ধ কৰিছিল আমি সৰভোগত বিহু পাতিছিলোঁ এই আন্দোলনৰ সময়ত এই আন্দোলনৰ সময়ত চেলেঞ্জ কৰি কোন গৈছিল খগেন মহন্ত আমাৰ আছিল ৰেগুলাৰ সেই সময়ত খগেন মহন্তই বাহিৰত বৰ্জন সৰভোগত গ্ৰহণ গতিকে তাতে খগেন মহন্তৰ টিম দি আমি বিহু কৰিছিলোঁ আপোনাৰ কিতাপত এই কথা উল্লেখ কৰিছে নেকি আপুনি আচ্ছা আপোনাৰ তাৰপিছত আমি দেখিলোঁ যে অক্ষুন্ন আছে নিৰ্বাচনত আপোনাৰ সেইটো ক'লে তাৰপিছত আপুনি জিকিছে মোট পশ্চিম উদ্ধবর জেটি বামপন্থী দল এটার বিজেপির দরে দল এটা রঞ্জিত দাসিত কথা হৈছে তার মোৰ পিছত উদ্ধৱ বৰ্মনে এক বছৰ জিটিলে দুহেজাৰ ছয় বুঝেছে না তাৰপিছতে ৰঞ্জিত জিকিলে এইকাৰণেই এই যে তলে তলে বি জে পি এটা অংশ আছে মানুহ আপুনি যাব যে ইয়াতে ৰিফিউজি এটা সেকশন আছে বুজিছানে ৰিফিউজি চেকশ্যনতো সৰ্বোচ্চ হেৰুৱাই আহিছে নহয় তেওঁলোকে এই মুছলমান বিৰোধী কথাবিলাক এটা অংশই ভাল পায় সকলোৰে এটা অংশই বুজিছানে বামপন্থী দুগৈ বামপন্থী সেই সকলো তাত সাম্প্ৰদায়িক ৰাজনীতিয়ে ইমান সোনকালে কেনেকৈ শিপাব এই কথাটো চবেইতো আশা নাই কৃষক সমাজ এখন আৰু ব্যৱসায় এখন আছে আজি বৰপেটাৰো টাউনখন হৈছে ব্যৱসায় এনেকুৱা নেকি যে আপোনালোকে একো দিব নোৱাৰিলে মানুহক মানুহ আমাৰ সময়ত কোনেও দিয়া নাই

এওঁলোকেতো স্বাভাৱিকতে এটা গুৰুত্বপূৰ্ণ ভূমিকা আচল কথা হৈছে এই যে এ আই ডি এফ আহিলে এ আই ডি এফৰ যিটো ধৰ্মীয় মেৰুকৰণ তাৰ বাবেই ৰঞ্জিত দাস ওলাই গ'ল নেকি ফাঁকে ফাঁকে সেইটোৱে সহায় কৰিছে ৰঞ্জিত দাসক সহায় কৰিছে এ আই ডি এফে এই পলাৰাইজ এই পলাৰাইজ কৰাত বুজিছানে কিন্তু এ আই ডি এফ জিতব নোৱাৰিল সৰ্বসমষ্টিত সেই পৰিস্থিতি এতিয়া চাগৈ নাই একৈছত সেইটো কাৰ্ডে কাম নকৰে তেওঁলোকে এতিয়া এই কাৰ্ডখন খেলিছে এতিয়া আমি দেখিছোঁ উজনি অসমত হিমন্ত বিশ্ব শৰ্মাৰ ভাষণ আকৌ নামনিত আহিলে ৰাম ৰহিম হৈ যায় সেইটো কথা বেলেগ যোৱাবাৰ দেখিলোঁ আমি এইটো কথালৈ আমি আহিম খন্তেক পিছত গতিকে দেখা গ'ল যোৱা নিৰ্বাচনতো এই কথা স্পষ্ট হ'ল যিটো ধৰ্মীয় মেৰুকৰণ যিটো একমাত্ৰ তেওঁলোকৰ এজেণ্ডা আছে আৰু এ আই ডি এফ হিমন্ত বিশ্ব শৰ্মাই দেখাই দিলে আজমললৈ যে এওঁ মুখ্যমন্ত্ৰী হ'ব বিজেপি নাথাকিলে আজমলেও এইটো কৰিলে যিটো কাৰণে হ'ল এইটো এতিয়া এই পৰিস্থিতিটো অৱসান ঘটি এতিয়া অৱসান হৈছে এতিয়া আজমলত সেই দিন নাই নাই একবারে সংখ্যালঘুর ভিতা অঞ্চল কংগ্রেস কথা ভাঙে গেছে কিছু হ্যাঁ আমিও কিছু মানুষ পয়সা নেই ধর গাঁও সভার আজি তাতে আমি সেই শ্রেণীর মানুষ একটা ভাল অংশ ভোট পাম সংখ্যালঘু অঞ্চল বাৰে বাৰে পাই আছোঁ আৰু পাকিস্তান বুলি কৈছেই যেতিয়া পাকিস্তান বুলি কৈছে কালি মিটিঙত কৰোঁ বোলে আমি পাকিস্তানলৈ বক্তৃতা দিছোঁ কাৰণ আমাৰ এম এল এ কৈছে নহয় বৰপেটাক আহিলে পাকিস্তানত যোৱা যেন লাগে পাকিস্তানত ভাষণ দিছে আমি আচ্ছা আমি হিমন্ত বিশ্ব শৰ্মাই দেখিলোঁ যে উজনি অসমত কৈছে যে আকৌ আজমলৰ কথা কৈছে যে কি হ'ব মানে আজমল বাধা দিবৰ কাৰণে আৰু লুঙি দাড়ি এইবোৰ কথা সাম্প্ৰদায়িক ৰাজনীতি এই কথাটো কি হ'ব সমাজৰ কাৰণে চিন্তা কৰিবলগীয়া কথা কোনে ক'ত কি কৈছে কাৰ বিৰুদ্ধে কৈছে অসমীয়া যে কয় যে ভাললৈ ভাদত কলা গাই কলা গাই নজগে এই ভাল অসমৰ ভালৰ কাৰণে অসমত এ জে পি চৰকাৰখন হোৱা নাই এই দলত্যাগিসকলৰ দ্বাৰা যিখন বিজেপি চৰকাৰ হোৱা নাই এই দলত্যাগীসকলৰ দ্বাৰা যিখন বিজেপি চৰকাৰ অসমত গঠন হৈছে এইখন অসমৰ কল্যাণৰ কাৰণে নহয় অসমৰ মুঠেই কল্যাণৰ কাৰণে নহ'লেনো মানে তেওঁলোকে নাগৰিকত্ব আইন নাগৰিকত্ব সংশোধনী আইনখন সমৰ্থন কৰে নাই নহ'লেনো তেওঁলোকে এই কাৰ্ডখন আকৌ খেলিছে এতিয়া তেওঁলোকে মানুহক মানে ভয় খুৱাইছে যে আমি নাহিলে তাৰমানে আজমল আহিব এই সদায় কাম কৰিব নেকি এইবোৰ কথাই মানুহ মুঠখনহে নহয় চব মানুহ লেখাপ নাজানিব পাৰে কিন্তু মানুহ অজ্ঞানী নহয়

আইনখনৰ কথালোৱে কৈছে বহুতে যদি এই কথাটো মানি নলয় বা এইটো অলপ বেছি হৈছে হয় কিন্তু গৈ আছে ল'ৰা ছোৱালী এতিয়া গুৰুত্বপূৰ্ণ বিষয় হৈ উঠিছে এইটো আপুনি এগৰাকী বৰ্ষীয়ান নেতা হিচাপে কি কয় মানুহৰ মাজত যেতিয়া নিৰূপায় হয় মানুহ এনে এখন চৰকাৰ যিখন চৰকাৰে জনসাধাৰণৰ কোনো কথাই নুশুনে ইমান দাবী কৰিলোঁ আমি নাগৰিকত্ব সংশোধনী আইনখনে ধৰি লওক কথাটো কোনো বাকী নাই কোনো বাকী নাই বিজেপিত বাদে বাকী গোটেইবিলাকৰ মহাশত্ৰু বুলি ক'লে এটা মহাশত্ৰু বুলি ক'লে আমি বোলে অসমৰ শত্ৰু গতিকে তেনেকুৱা এটা পৰিস্থিতি তেওঁলোকে সৃষ্টি কৰিছে আৰু আমাৰ সমাজৰ লগে লগে কেম্পেইন চলি আছে স্বাধীন অসমৰ যিটোক আমি আ আগাগুৰা বিৰোধিতা কৰি আছোঁ সেইটো বেলেগ কথা নহয় বেলেগ কথা গতিকে সাধাৰণতে কিছুমান যুৱকে উত্তেজিত হৈ সেই ভুল পথত যাব পাৰে তাৰ কাৰণে সাংবাদিকক যোগ দিয়া বিৰোধী ৰাজনীতিক যোগ দিয়া এটা চূড়ান্ত মুৰ্খামি হ'ব বুজিছানে আজি যাব লগা হৈছেগৈ সেইটোহে আত্মসালোচনা কৰিব লাগে চৰকাৰখনে যে তেওঁলোকৰ ৰাজত্বত অসমৰ যুৱ সমাজ কিয় বিতৰ্ সেই সম্পৰ্কে আত্মসমালোচনা কৰিব লাগে আত্মসমালোচনা নকৰি ইয়াক গাড়ী ত্যাগ গাড়ী সমস্যা সমাধান কিন্তু আপুনি এতিয়া যিটো পৰিৱেশ দেশত বা ৰাজ্যত যিটো দেখা গৈছে তেখেতসকলৰ কথা বতৰাত আপুনি যে এইধৰণে কৈছে যে আত্মসমালোচনা কৰিব লাগে কিয় গৈছে তাৰ কাৰণ বিচাৰিব লাগে এই কোৱাটো এই কথাটো কোৱাও বিপদ হ'ব দেখোন ক'ব লাগিব সিহঁতক ভয় কৰি আমি মুখ বন্ধ কৰি নচলিব কিমান পানীৰ মাছ সিহঁত কিমান পানীৰ মাছ মুখ বন্ধ কৰিব যুগ যুগ ধৰি আমাৰ মুখ বন্ধ কৰিব পৰা নাই আৰু আমাক আমাৰ কোনোবাই মুখ বন্ধ কৰিব আমি কোনোদিনেই কিন্তু আলফাৰ হৈ পইচা তোলা নাছিলোঁ আমি কোনোদিনে আলফা সমৰ্থন কৰা নাছিলোঁ যিসকলে আলফা সমৰ্থন কৰিছিল আলফাৰ হৈ পইচা দিছিল সিহঁতৰ মুখত এতিয়া আলফাৰ বিৰুদ্ধে কথা কোৱা কোন নকওঁ আৰু জানে নামটো ক'মত তেওঁলোকৰ মুখত যেতিয়া আলফা ডেকা ল'ৰা আলফা যোৱাৰ কাৰণে সাংবাদিকক গালি পাৰে বিৰোধী ৰাজনীতিক গালি পাৰে হাঁহি পৰিণতি কি পৰিণতি হৈছে পৰেশ বৰুৱাই কৈছে যে অহংকাৰীৰ পৰিণতি কি হয় দেউতাৰে অহংকাৰ পৰেশ বৰুৱাই অহং অসম্ভৱ লৈ তাতে আছে তেওঁ সোনকালে আহিব লাগে ব্যৱহাৰত নাই ব্যৱহাৰ ব্যৱহাৰ খুব ভাল তেওঁলোকে খাতি ভদ্ৰ লোক কিন্তু কৈছো পৰেশ বৰুৱাই স্বাধীন অসমৰ তেওঁ আছে স্বাধীন অসমৰ লাইন লৈ মই কৈছোঁ এতিয়া দুঃস্বপ্ন এৰি তেওঁলোকে আহক আৰু এওঁলোকৰো মুখবিলাক অলপমান সংযত কৰক এতিয়া বয়স হৈছেতো আগতে সৰু আছিল এতিয়া ডাঙৰ হৈছে যেতিয়া মন্ত্ৰী হৈছে দায়িত্ব এজন মন্ত্ৰীৰ কথা মানে চৰকাৰখনৰ কথা ক'ব গতিকে তেওঁলোকে য'তে যি খুজি তাকে ক'ব দায়িত্ব জ্ঞানহীনভাৱে তাৰ ফলত মানুহ কিছুমান উত্তেজিত হ'ব বিক্ষুব্ধ হ'ব অন্ততঃ চৰকাৰখনে তেনে কাম কৰিব নালাগে চৰকাৰ হ'লে সামাজিক অস্থিৰতাৰ কাৰণে এটা দায়ী কোন তেতিয়া চৰকাৰ এই চৰকাৰৰ কেইজনমান মানুহ তেওঁলোকে যে সামাজিক অস্থিৰতাৰ সৃষ্টি কৰিছে পৰোচনা প্ৰৰোচনাৰ মানুহ হওক কাৰণ দেখদেখ কৰি মুছলমানৰ বিৰুদ্ধে ক'ব চাওকচোন চাওক দেখ দেখ কৰিবলৈ আজমৰ মুখ্যমন্ত্ৰী হ'ব এই কথাবিলাক যে কয় অৰ্থটো হৈছে কি মুছলমানৰ বিৰোধী সাম্প্ৰদায়িক হিন্দু মবিলাইজ কৰা গতিকে এনেবোৰ কাম তেওঁলোকে নিজে যেতিয়া কৰি আছে কিয় লাভত কেৱল ভোটকেইটাৰ কাৰণে ভোট নাপালে হিন্দু বেংক হিন্দু ভোট বেংক এটা তৈয়াৰ কৰিব ওলাইছে কিন্তু সেই হিন্দু ভোট বেংকৰ এইবাৰ অসমৰ ৰাইজে ভাঙিছে মই আপোনাক কৈ দিছো পঞ্চায়ত নিৰ্বাচনৰ সেই এটা তাৎপৰ্য মই আগাৰম্ভ কৰিছো অগপৰ সূৰ্যটো পশ্চিমে গৈছে আচ্ছা এতিয়া প্ৰশ্নটো আহিছে যিটো আপোনালোকৰ অন্য কথা যিয়ে নহওক আপোনালোকে এটা ধৰ্ম নিৰপেক্ষ চৰিত্ৰ বজাই ৰাখিছে গণতন্ত্ৰৰ পক্ষত আপোনালোক থিয় হৈছে কৈছে বা ভুল হৈছে বহুত এইটো বেলেগ কথা সেইটো আমি আগতে পাতিছোঁ ভুলৰ আকৌ আপোনালোকে সেইমতে পৰ্যালোচনাও কৰিছে নিশ্চয় কিন্তু এই যে আজি গণতান্ত্ৰিক আন্দোলন আপুনি অলপ আগতে কৈ গ'ল উপায় কি এতিয়া নস্বাত কৰিছে গোটেই ইমান সংগঠনে এশ পৰ সংগঠনে অসমত এইটো আন্দোলন কৰিছে তাৰপিছতো চৰকাৰে তেওঁলোকক তাৎচিল্য় কৰিছে তুচ্ছ তাচ্ছিল্য কৰিছে এই যে নচ্ছাত কৰিছে গণতন্ত্ৰ এই ফেঁচিবাদী চৰিত্ৰৰ এটা যে কথা সকলোৱে কৈছে ফেঁচিবাদৰ পদধ্বনি এইটো পৰিণতি কি হ'ব এতিয়া মই দুহেজাৰ পোন্ধৰ চনতে মই লিখা এটা আৰ্টিকলত কৈছোঁ যে ফেঁচিবাদৰ পদধ্বনি শুনিছোঁ সেই ফেঁচিবাদৰ পদধ্বনি আজিও একেবাৰে নুশুনাকৈ থকা নাই সেয়া তাৰ বিৰুদ্ধে কিন্তু যিটো গণতান্ত্ৰিক সমাৱেশ হৈছে যোৱা কেইবছৰ দুই বছৰ আমি দেখিলোঁতো এই দিশপুৰ গুৱাহাটীত থাকি যে সকলো দল সংগঠন আমি মাজে মাজে একত্ৰভাৱে থিয় দিওঁ তাৰ বিৰুদ্ধে এই আহিব ধৰা যিটো ফেচিবাদ এইটো প্ৰতিৰোধ কৰাৰ কাৰণে সাম্প্ৰদায়িক বিভেদ দিনে ৰাতি মুছলমানৰ বিৰুদ্ধে বিভেদ এনেকৈতো দেশ এখন চলিব দিব নোৱাৰি আমি মানুহৰ কাম কাজ কৰিব লাগিব মানুহৰ মাজত সম্প্ৰীতি বজাই ৰাখিব লাগিব অসম পিছপৰা ৰাজ্য এই পিছপৰা ৰাজ্যৰ পৰা যে সাত লাখ যুৱক যুৱতী অসমৰ বাহিৰত কাম বিচাৰি গৈছে আত্ম অনুসন্ধান কৰিব লাগিব কিয় কৈছে তেওঁলোকে ইয়াত কিয় আমি কাম দিব নোৱাৰোঁ ইয়াৰ সকলো পথাৰ কিয় চিৰ সেউজীয়া কৰি ৰাখিব নোৱাৰোঁ পাঞ্জাৱৰ নিচিনা ইচ্ছা আছে তেওঁলোকে কি কৈছে চৰকাৰৰ এজেণ্ডাটো এতিয়া বেলেগ হৈ গৈছে নহয় আপুনি এতিয়া চাওক এতিয়া গোটেই দেশতেতো এতিয়া কৃষকে এক লাখ কৃষকে লক্ষ ইফালে তেওঁলোক ৰাম মন্দিৰ লৈ ব্যস্ত আছে এছাম মানুহ মুখ্যমন্ত্ৰী প্ৰধানমন্ত্ৰী এইসকল সুখত অনবৰত এইবিলাক কথা দেশত উন্নয়নৰ কোৱা কথাবিলাকৰ জানো অৰ্থ আছে তেওঁলোকে লাহে লাহে সেইকাৰণেই তেওঁলোকৰ পতনত কিয় ভাৰতবৰ্ষৰ খেতিয়কটো এনেই যাওঁ নাই তেওঁলোকৰ সমস্যা আজি চাওকচোন চাওক কৰ্ণাটকত বোলে পিঁয়াজৰ কেজি এক টকা নে ডেৰ টকা হৈছে কি সমস্যা খেতিয়কৰ গতিকে সেই খেতিয়কৰ শস্যখিনি যদি লাভজনক দামটো চৰকাৰে কিনে আৰু চৰকাৰক এক্সপৰ্ট কৰক আমাৰ এতিয়া চৰকাৰ সকলোৱে জানে দেখোন এইখন আদানী আম্বানীহঁতৰ চৰকাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰধানমন্ত্ৰীত্ব পদ গ্ৰহণ কৰি কি কৰিছিল অষ্ট্ৰেলিয়াত গৈছিল অষ্ট্ৰেলিয়াত গৈ ষ্টেট ষ্টেট বেংকৰ চেয়াৰমেন কিয় ভট্টাচাৰ্য আছিল তেওঁক অষ্ট্ৰেলিয়াত মাতিলে মাতি নি আদানীক চাৰে ছয় হাজাৰ কোটি টকা ধাৰ দিলে তাত আন্দোলনো হৈছিলে এইটো কাৰণে অষ্ট্ৰেলিয়াত সেই কথা কিয় নহ'ব কিন্তু সেইসকলৰ কাম কৰি আছে তেওঁলোকে আপোনাক এইটো সুধিছোঁ যে এটা ডাঙৰ কথা চি বি আইৰ দৰে এটা স্বায়ত্ত হেৰি অটনমাছ হেৰি এটা আৰ বি আই আৰ বি আই আপোনাৰ মিউজিয়াম অথৰিটি বহুত বহুত এই গোটেইবিলাকত যিটো অবাঞ্চিত হস্তক্ষেপ এইটো কি ক'ব আপুনি সুপ্ৰিম কোৰ্টকো সেইদিনা সমালোচনা কৰিছে সমালোচনা কৰিছে সকলোকে তেওঁলোকে মানে ভাৰতবৰ্ষত একজন মানুহ স্বাধীন হৈ থাকিব বিচাৰিছে এই যে হৈছে নৰেন্দ্ৰ মোদী নৰেন্দ্ৰ মোদী মাত্ৰ স্বাধীন হৈ থাকিব বিচাৰে আৰু কাকো স্বাধীনতা নিদিয়ে ভাৰতবৰ্ষত আজিতো ভয়ানক বিপদ এটা সেইকাৰণে আমি ৰাইজক যে বাৰ বাৰ কৈ আছোঁ বিজেপি ভাৰতবৰ্ষত ফেঁচিবাদ আনিব যদি তেওঁলোকক প্ৰতিহত কৰা নাযায় আজি আমাৰ যিকেইটা অনুষ্ঠান ইউ জি চি শেষ অৱস্থা কাষে ইউ জি চি ইউ জি চি শেষ চি বি আই আজি অকে জৰি ফালে হঠাৎ আৰু এটা কথা ভাবিব পাৰে নাই আপুনি কোন সৎ মানুহ ৰাতি দুটা বজালৈকে হাৰি থাকে ৰাতি দুটা বজাত অফিচাৰক ট্ৰেন্সফাৰ কৰে প্ৰম'চন দিয়ে আৰু খুব আতংক হ'ল তেওঁলোক এই এই যে ৰাতি দুটা বজালৈকে কোন মানুহ হেৰি থাকে চোৰ আৰু ডাকাইত কোনো ভাল মানুহ আপুনি ৰাতি দুটা বজালৈকে জাগি নাথাকে যে তেওঁলোকে ৰাতি দুটা বজালৈকে জাগি থাকি কি দুষ্কাৰ্য কৰিলে চি বি আইক ৰাতি জাগি থাকি কোনোবাই অধ্যয়ন কৰা লেখা পঢ়া কৰা যাত্ৰা গান কৰা চিনেমা কৰা এই মানুহকেইজনক বদলি কৰাৰ কাৰণে কেইজনক ট্ৰেন্সফাৰ কৰিলে কেইজনক কম্পলচাৰী দিলে আৰু আৰু কাৰোবাক প্ৰমোচন দিলে এই কাম কি দুটা বজাৰ কাম নেকি ৰাতি দুটা বজাৰ কামটো নহয় ইয়াৰ তেওঁলোকে মানে জনতাই উত্তৰ দিবনে ইয়াৰ নিশ্চয় জনতাটো দুটা বজালৈকে সৎ মানুহ জাগি নাথাকে দুষ্কাৰ্যকৰ আৰ বি আইৰ দৰে অনুষ্ঠানটাক এইদৰে ধ্বংস কৰা পৰিণতিটো অৰ্থনীতি কিমান ডাঙৰ ঘটনা আমি আহিম আকৌ অন্যান্য প্ৰসংগলৈ খন ঠিক পিছত অসমৰ ৰাজনীতিত বহু ঘটনাই ঘটিছে আৰু সকলো কথা পতাৰ বাবে আমাৰ সময় নহ'ব আমি পঞ্চায়তক কেন্দ্ৰ কৰি দুই চাৰিটা কথা আপোনাক সুধিছোঁ এতিয়া মিত্ৰতাৰ কথাটো অকণমান নক'লে নহ'ব আৰু লগতে মই এইটোও সুধিছোঁ যে দাক্ষিণায়ত আজি যিটো হৈছে অসমত আঞ্চলিকতাবাদ গ্ৰাস কৰি আনিছে বিজেপিয়ে লাহে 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 গিলি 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 আনি এতিয়া একেবাৰে খাই পেলাব খোজোতে তেওঁলোকে ওলাই আহিব খুজিছে এইটো বিষয়ত আপুনি কি ক'ব মই বা আঞ্চলিকতাবাদৰ ভৱিষ্যত চাওক বিজেপিৰ এটা এজেণ্ডা তেওঁলোকৰ অন্য পৰিচয়বিলাক ধ্বংস কৰিব ধ্বংস কৰি এটা পৰিচয় থিয় কৰিব বিচাৰিছে সেইটো হৈছে হিন্দু পৰিচয় অসমীয়া পৰিচয় বাঙালী পৰিচয় মিজো পৰিচয় নাগা পৰিচয় এই পৰিচয়বিলাক নাথাকেই তেওঁলোকে সকলোকে হিন্দু পৰিচয়ৰে পৰিচিত কৰিব ওলাইছে এটাই পৰিচয় এটাই পৰিচয় যে আমি হিন্দু হেমেন্দ্ৰ চৰিদা অন্য একো পৰিচয় নাই হিন্দু এই পৰিচয় দি তেওঁলোকে দেশ শাসন কৰিব ওলাইছে আৰু ভৱিষ্যতে দেশত অশান্তিৰ সৃষ্টি কৰিব ওলাইছে কিন্তু তেওঁলোকে সফল নহ'ব কিন্তু আপুনি এতিয়া অগপক কি ক'ব আঞ্চলিকতাবাদ হ'ব আঞ্চলিকতাবাদত শক্তিশালী হোৱাটো বিচাৰে মই বিচাৰিছিলোঁ আগতে কৈছোঁ অগপ এটা আঞ্চলিক শক্তি মই শেষ হৈ যোৱাটো নিবিচাৰোঁ কিন্তু অগপ দলটোৱে আজিও তেওঁলোকৰ লগত চৰকাৰ চলাই আছে আৰু গাঁৱত ল'ৰাবিলাকে কোনো কোনে কৈছে যে অচিৰে তেওঁলোক ওলাব অচিৰে অলপ সময় গালি ওলাব কথাটো হৈছে যেতিয়া ওলাব লাগে বিধায়কে ইংৰিজ দিছে বা নেতাসকলে কৈছে সেই নেতাসকলে এটা কথা আছে ইংৰাজী ষ্ট্ৰাইক হয় আইৰন সেই সময়ত যদি কোবায় তেনেহ'লে সেইটো হয় আৰু ভুল হৈছে ভাল লাগিব গতিকে এতিয়া সম্ভাৱনা আছেনে ওলাই অহাৰ পিছত তেওঁ কৰিবই লাগিব নোৱাৰে এতিয়া কুকুৰ গালি দিব নোৱাৰিছে বিজেপিয়ে বিজেপিৰ তেওঁলোকক কুকুৰ গালি দি আছে আত্মসন্মান থাকে যিটো কালি ৰাতি ওলাই আহিব লাগে মোৰ প্ৰশ্ন হৈছে সেই ইমানেই অলপ ওলাই অহা এইখিনি কাৰণেহে চাগে অলপ ভাল হ'ব এইবাৰ নহ'লেতো এইখিনিও নহ'ব এতিয়া ৰাইজেও এতিয়া কোনো বিকল্প নোহোৱা হৈছে ধৰ আঞ্চলিকতাবাদৰ বিশ্বাসযোগ্যতা কমিছে আপোনাৰ কংগ্ৰেছৰ ইমানদিনীয়া অপশাসন ইফালে বিজেপিয়েতো দুবছৰতে দেখুৱালে এতিয়া কংগ্ৰেছে কংগ্ৰেছ এৰিলে বিজেপিক দিব লাগিব বিজেপি এৰিলে কংগ্ৰেছক দিব লাগিব এনেকৈ চলি আছে এতিয়া তৃতীয় শক্তি বুলিয়ে কিবা এটা কথা থাকিব নেকি তৃতীয় শক্তি বুলি থাকক বা নাথাকক এটা মোৰ বিশ্বাস আছে ৰাইজৰ ওপৰত যে ৰাইজে এটা শক্তি তৈয়াৰ কৰিব এইটোৰ ওপৰত বিশ্বাস সময়ত বাঁওপন্থীসকলৰ যিটো ব্যৰ্থতাৰ কথা আপোনালোকৰ হৈছে কিন্তু আপোনাৰ শোষিত শোষিত শ্ৰমিক আপুনিটো গোটেই উৰেটো জীৱন কৃষকৰ কাৰণে শ্ৰমিক কৰিলে আৰু আমাৰ সমাজত সেইসকলৰ সংখ্যাই বেছি তৎসত্বেও আপোনালোকৰ কিয় সবল হোৱা নাই কৈছোঁ যে এই নতুন যিটো আনিলে অসম আন্দোলনত আন্দোলন এশিয়ায় জড়িয়ে এই অঞ্চল চীনের ওষরটু এইখানে এই পূর্বাঞ্চল যাতে বামপন্থী শক্তির আন্দোলনে বিভিন্ন ধরনের এতে শ্লোগান আনি দিলে আর এই যে পরিচয়ের রাজনীতি এটা আনছে নতুন পরিচয় হত্যার রাজনীতি এইবলাকই কি হয়েছে শ্রেণীর চেতনা শ্রেণীর চেতনা শ্রেণী সংগঠন শ্রেণী সংগ্রাম তলফেলার কারণে দিনে রাতে করে আছে কিন্তু শ্রেণী আছে শ্ৰেণী সংগ্ৰাম এতিয়া ৰাইজে দিছপুৰত থাকে বা ইগাঁৱত থাকিয়ে দিল্লীৰ সমাৱেশ দেখিছে শ্ৰেণীৰ সমাৱেশ কৃষকৰ সমাৱেশ কিন্তু আপোনালোকৰ এই অৱস্থাটো অকল অসম উত্তৰ পূৰ্বাঞ্চল বুলিয়ে নহয় গোটেই সমগ্ৰ দেশতে আপোনালোকৰ দুৰ্গ হৈছে সবলৈ হৈছে সেইকাৰণে নতুনকৈ যিটো আৰম্ভ হৈছে এতিয়া আমি আগতে দিল্লীত ধৰ্ণা দিছিলোঁ মই গৈছিলোঁ পাঁচ তাৰিখ হাঁ এইবাৰ ধৰ্ণাটো অকল আমি নহয় কিমানটা কৃষক সংগঠন এই যে কৃষকক শ্রেণী হিসাবে আমি উলিয়াই আছো আমার নেতৃত্বতে কিন্তু আমি আর কষ্টতে গতিকে এই কাম এটা হয়ে আছে আর শ্রেণী সংগঠন যেটা করে আছে সমাবেশ আসল কথা সমাবেশে বিভিন্ন সংগঠনের লাগছে যত আপনি চাব যে ফারুক আবদুল্লা আছে শারদ পাহারও আছে রাহুল গান্ধীও আছে সীতারাম আছে কেজরিওয়াল আছে এই ফ'ৰ্চ এটা কৃষকে তৈয়াৰ কৰিছে কিন্তু এইটো আপুনি ভাবেনে ঊনৈছশ অহা নিৰ্বাচনত লোকসভা নিৰ্বাচনত বিৰোধী ঐক্য গঢ়ি উঠিব বিভিন্ন ধৰণে গঢ়ি উঠিব ফ্ৰণ্ট নহ'ব পাৰে দুটা আছে দেই এটা হৈছে ফ্ৰণ্ট আপোনাৰ কি হ'ব কথাটো আপুনি কি ক'ব খুজিব এইবোৰ বহুত সমস্যা আছে হৈছে যে ফ্ৰণ্ট আৰু ঐক্য দুটা বেলেগ বস্তু কোনো এটা ইউনাইটেড ফ্ৰণ্ট নহ'ব পাৰে কিন্তু ইউনাইটেড আণ্ডাৰষ্টেণ্ডিং ইউনাইটেড ফাইট নহ'লে ভোট বিভাজন হ'লেতো তেওঁলোকে সুযোগ ল'ব নহ'ব সেইটো ভোট বিভাজনৰ ৰোধ কৰা হ'ব কৈছোঁ যে ইউনাইটেড ফ্ৰণ্ট নহ'লেও আণ্ডাৰষ্টেণ্ডিঙৰ যদি ইউনিটি এটা আহে হা সেইটো হৈছে ডাঙৰ বস্তু যে আমি ফ্ৰণ্ট নকৰোঁ আণ্ডাৰষ্টেণ্ডিং কৰোঁ সেই আণ্ডাৰষ্টেণ্ডিঙৰ জৰিয়তেই আমি বাকী মানুহবিলাক ভাৰতবৰ্ষৰ সংঘটিত হ'ব আপুনি নিশ্চিন্ত থাকক কিন্তু আপোনাৰ এগৰাকী ইমান বৰ্ষীয়া নেতা আপুনি গণতন্ত্ৰ পক্ষত আছে ধৰ্ম নিৰপেক্ষ আপুনি চৰিত্ৰ বজাই ৰাখিছে অহা নিৰ্বাচনত বহুত সমস্যা আছে কিন্তু আপুনি মূল সমস্যা কোনটো চিহ্নিত কৰিব মূল সমস্যা এতিয়া ভাৰতবৰ্ষৰ সংবিধান ৰক্ষা কৰা যিটো ধৰ্ম নিৰপেক্ষতা আইনৰ শাসন আইনৰ শাসন এই আজি যি অৰাজক চলছেতো কৰোঁ যে ইউ জি চি ভাঙিল চি বি আই ভাঙিল ৰিজাৰ্ভ বেংক ভাঙিল চাৰিওফালে আক্ৰমণ কৰিছে গতিকে আইনৰ শাসন যিটো আজি দৰকাৰ চৰিতন্ত্ৰ বিৰোধী এটা শক্তি গঢ়ি তুলিব লাগিব ভাৰতবৰ্ষত সাংবিধানিক গণতন্ত্ৰখিনিতো ৰক্ষা কৰিব লাগিব মুঠতে আপুনি ক'ব খুজিছে যে গণতন্ত্ৰ ৰক্ষাৰ প্ৰশ্নতেই সৰ্বাধিক গুৰুত্ব আৰোপ কৰিব লাগিব সৰ্বাধিক গুৰুত্ব আৰোপ এক হ'ব লাগিব সেই স্বাৰ্থতে মানুহ ঐক্যবদ্ধ হ'ব লাগিব আৰু এই ক্ষেত্ৰত আপুনি কিমান সম্ভাৱনা দেখিছে মইতো সম্ভাৱনা ভালেই দেখিছোঁ বুজিছা নাই কাৰণ আজি আমি আগতে দিল্লীত আন্দোলন কৰিছিলোঁ এইবাৰ সকলো কৃষক সংগঠনে নামিছিল কৰিছে ইটো এনেই বহি নাথাকে বুজিছানে ইটো ডেভেলপ কৰিব লাগিব ৰাজনীতি আৰু দৈনিক গড়ে মানে বিয়াল্লিছজনকৈ কৃষকৰ মৃত্যু হৈছে আত্মহত্যা কৰিছে সেইটো ৰোধ কৰিব পৰা নাই লেকচাৰহে দি আছে গতিকে সেই কৃষক সমাজ আমাৰ এতিয়া আজি কেপিটেলিষ্ট ফাৰ্মাৰৰ সংখ্যা কম কাৰণে সেই প্ৰব্লেমটো ডাঙৰ হৈ বহুতে কয় মানে কি কয় সেইদিনাখনে কোনে বক্তৃতা এটাত কৈছে যে তেওঁলোকৰ এতিয়া আৰু একো বাকী নাই কিন্তু এটাই আশা সেইটো হৈছে ই ভি এম মেচিন ই ভি এম মেচিন নহয় তেওঁলোকে কথা মেনেজ কৰিব পাৰিব নেকি মেনেজ কিছু কৰে কিন্তু নোৱাৰিব শেষত আৰু এতিয়াতো দাবী উঠি যে ই ভি এম বাতিল কৰা না ই ভি এমটো বাতিল কৰা কিন্তু মানুহ যেতিয়া জাগে মেনেলাইজ কৰিব নোৱাৰে কষ্টটো হৈছে হে তেওঁলোকৰ সপক্ষে মানুহ আছিল মেনেজ কৰিছিল মানুহ যেতিয়া তেওঁলোকৰ বিপক্ষে ই ভি এমত সম্ভৱ নহয় ই ভি এমৰতো মানুহ থাকো নহয় তেওঁলোকৰ বিপক্ষে শুনক যেতিয়া তেওঁলোকৰ বিপক্ষে মানুহ ই ভি এমৰ চলাবিলাকত তেওঁলোকৰ মানুহ নহয় তেওঁলোকৰতো দেখিছে চি বি আইক আজি কি কৰিলে সেই মানুহবিলাক যিবিলাক চৰকাৰী কৰ্মচাৰী তেওঁ দেখি আছে আৰ বি আই কি কৰিলে হা এম মুখ খুলিলে হা সিহঁতে মোক খোলিছে আমাত কৰিও বেছি জোৰকে মুখ কৰিছে আপুনি সেইদিনা নাগালেণ্ডৰ ডি ডি আই জি নেকি তেওঁ যাই যিটো ষ্টেটমেণ্ট দিলে কোৰ্টত দিলে এইটো ভাবিব নোৱাৰে কাৰোবাৰ তেওঁলোকে মুখ তাত গোটেইখনতো মানে মুখা খোল খাই গ'ল একদম খোল খাই গৈছে সেইকাৰণে তেওঁলোকে ইচ্ছা কৰি চব কাম কৰিব পাৰিব নাই তেওঁলোকে মানে সৰিয়হৰ ভূত থকাৰ দৰে সেই বোৰক কৃষিৰ মাজেদি তেওঁলোকৰ বিৰুদ্ধে মানুহ আছে এজন এজনকে প্ৰমাণটো ৰাজান প্ৰমাণ খালি এজন প্ৰমাণ পালোঁ ওলাই যায়েই বিভিন্ন ষ্টেটমেণ্ট দিছে গতিকে সেইটো সম্ভৱপৰ নহয় মানুহ যেতিয়া জাগিছে সচেতন হৈছে আপোনালোক অধিষ্ঠান বিৰোধী সদায় মাজে মাজে আপোনালোকে কৰিছে আপোচ সেইটো এটা বেলেগ প্ৰসংগ আৰু বাওঁ পন্থাৰ কৃষক শ্ৰমিক নিপীড়িত মানুহৰ কাৰণে তেওঁলোকৰ মুক্তিৰ অস্ত্ৰ হ'ব লাগে যিসময়ত সেই সময়ত হয়তো সেইমতে জনগণ শিক্ষিত হোৱা নাই লক্ষ্য কৰা যায় সেইটো এটা কথা আৰু দ্বিতীয় কথাটো হ'ল যে অধিক প্ৰগতিশীল কৰিবৰ কাৰণে বামপন্থাক আপোনালোকৰ ৰাজনীতিক অধিক গ্ৰহণযোগ্য কৰি তুলিবৰ কাৰণে আপুনি কি পৰামৰ্শ আপোনাৰ জীৱনৰ উপলব্ধি আমাৰ বহুত কথা পাতিবলগীয়া আছিল বহুত প্ৰসংগ আছিল মই শেষত এইটো সুধিব খুজিছোঁ যে আপুনি কি ধৰণে ভাবিছে আপুনিতো বোধ কৰোঁ দলৰ পলিডবোৰো মেম্বাৰ নহয় এতিয়া নাই আঠাইছ বছৰ আপুনি নীতি নিৰ্ধাৰণ কমিটিত আছিলে গতিকে আপুনি আৰু গ্ৰহণযোগ্য কৰিবৰ কাৰণে বাওঁ পন্থাক এই ত্ৰিপুৰাৰ পিছত পশ্চিমবংগৰ পিছত কেৰেলাৰ পিছত কি এতিয়া হৈছে কি যে বিজেপিয়ে যিবিলাক সুযোগ আমাৰ সন্মুখত আনি দিছে এই সুযোগবিলাক যেতিয়া আমি গ্ৰহণ কৰোঁ আমি আমাৰ মাজত কিছু সংকীৰ্ণতা থাকিব পাৰে সেই সংকীৰ্ণতাবিলাক শেষ কৰি ব্যাপক জনসাধাৰণক ঐক্য কৰাৰ ফলত আগবাঢ়ি যাব লাগিব ব্যাপক অংকক কেৱল কমিউনিষ্ট ঐক্য নহয় কমিউনিষ্টৰ বাহিৰতো যিসকল মানুহ আছে শ্ৰমজীৱী মানুহৰ বিভিন্ন শ্ৰেণী আছে সেই শ্ৰেণীবিলাকক ঐক্যবদ্ধ কৰা বিভিন্ন নিপীডিত জনগোষ্ঠীৰ ঐক্য ঐক্য আছে সেই কথা আজি অসমততো সাংঘাতিক কাৰোবাৰ কিমান নিপীডৰ বৰ বেছি সফল হ'ব পাৰি মানে এই যে এই তত্বটো সত্তা এইটো অৱশ্যে কেইদিনমান আমাক প্ৰৱেশ নিষেধ আছিল এতিয়া আমাৰ প্ৰৱেশ হৈছে সেই অঞ্চলবিলাকত এতিয়া আমাৰ প্ৰৱেশ হৈছে গতিকে আমি সেই প্ৰৱেশ হোৱাৰ লগে লগে সেই মানুহৰ ওচৰত যাব পাৰিছোঁ নহ'লে আপুনি আমাৰ মিটিং কৰিবলৈ ফ্ৰিছিল জানে মিটিং কৰিব নিদিয়ে ভাবা আছোঁ ল'ৰাবিলাকে এতিয়া সেই অৱস্থাটো ল'ৰাবোৰ মিটিং কৰিব পাৰিছে এতিয়া মিটিং কৰিব পাৰিছে বুজিছানে বি টি এ ডিত নহয় বৰ ঢৌ আহিলেতো আপুনি অলপ পূজা হৈ দিবই লাগে কিন্তু এতিয়া সেই পৰিস্থিতিবিলাক আকৌ ঢৌটো যাওঁতে সদায় ভৰিতদি যায় গতিকে এতিয়া অৱস্থাত এটা পৰিৱৰ্তন আছে আমি সুযোগ গ্ৰহণ কৰাৰ কাৰণে চেষ্টা কৰি আছোঁ কিন্তু আমাৰ সীমিত শক্তিৰ আমি যিমান পাৰোঁ বুজিছা নাই যেনে আপোনালোকৰ ইয়াতে মাতিছে আহিছোঁ আপোনালোকে আন্দোলনত যেতিয়া মাতে আমিও গৈছোঁ আমিতো সংকীৰ্ণ যে নহয় কমিউনিষ্ট আন্দোলনতহে থাকিম সেইটোতো আমি কৰা নাই গণতান্ত্ৰিক আন্দোলন গণতান্ত্ৰিক আন্দোলনৰ লগত আমি আছোঁ এইদৰেই মাটিটোক আগুৱাই নিব লাগিব বেপক ঐক্য গঢ়ি তুলি আপোনাৰ দৰে এগৰাকী ৰাজনীতিবিদক পালে স্বাভাৱিকতে আমাৰ বহু কথা জানিবৰ মন যায় কিন্তু সময়ে আমাক সেই সুযোগ নিদিলে আমি আকৌ অন্যান্য প্ৰসংগ নিশ্চয় পাতিম আজি আপুনি ইমান ব্যস্ততাৰ মাজত সৰভোগৰ পৰা আহি আমাৰ ষ্টুডিঅ'ত উপস্থিত হোৱাৰ কাৰণে আপোনাক বিশেষভাৱে ধন্যবাদ জনাইছোঁ আৰু আকৌ লগ পোৱাৰ আশা ৰাখিছোঁ